বিশ্বনাথত এ পি চি চিৰ সম্পাদিকা প্ৰিয়ংকা গান্ধীৰ চাহ জনগোষ্ঠীয় লোকসকলৰ লগত মত বিনিময় কৰাত তীব্ৰ ভাষাৰে গৰিহণা দিছে চতিয়া সমষ্টিৰ চাহ জনগোষ্ঠীৰ লোকসকলে। যোৱাকালি বিশ্বনাথ চাৰিআলিত প্ৰিয়ংকা গান্ধী আহি আমাৰ চাহ জনজাতি গোষ্ঠীক বিভিন্ন ধৰণৰ কংগ্ৰেছৰ দিনৰ কিছুমান কথাবিলাক মানে কৈ আমাৰ আদিবাসীবিলাকক ফুচুলাই তেখেতে অনেক প্ৰলোভন দেখুৱাই আদিবাসীবিলাকৰ ভোট ল'বৰ কাৰণে তেখেতে অনেক কথাবিলাক দেখুৱালে আৰু সেইটোৰ কাৰণে আমি আদিবাসী হিচাপে আমি এতিয়া প্ৰতিবাদ কৰিছোঁ। বিধায়ক পদ্ম হাজৰিকাক বিপুল ভোটত জয়লাভ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান চাহ জনগোষ্ঠীয় লোকসকলৰ। মঙলবাৰে বিশ্বনাথত এ পি চি চিৰ সম্পাদিকা তথা কংগ্ৰেছৰ নেতা প্ৰিয়ংকা গান্ধী উপস্থিত হৈ বিশ্বনাথৰ বুঢ়া বাবা থানত আশীৰ্বাদ লৈ প্ৰতাপগড়ৰ চাহ বাগিচাৰ মহিলাৰ সৈতে মত বিনিময় কৰাৰ লগতে এঘৰ শ্ৰমিকৰ ঘৰত সোমাই প্ৰায় 45 মিনিট সময় বহি মনৰ বাৰ্তা লৈ লাল চাহৰ সোৱাদ ললে প্ৰতাপগড় চাহ বাগিচাৰ শ্ৰমিক দীপক তাছাৰ ঘৰত। প্ৰিয়ংকা গান্ধীৰ এনে মত বিনিময় অনুষ্ঠানৰ বাবে বৰ্তমান চতিয়া সমষ্টিৰ অন্তৰ্গত চাহ জনগোষ্ঠীয় লোকসকলে তেখেতক তীব্ৰ ভাষাৰে গৰিহণা দিয়া পৰিলক্ষিত হয়। সাংবাদিকৰ আগত ক্ষোভ উজাৰিলে চতিয়া সমষ্টিৰ অন্তৰ্গত চাহ জনগোষ্ঠীয় লোকসকলে। আমাক জানিবলৈ দিয়া মতে 15 বছৰৰ কংগ্ৰেছৰ শাসনকালত চতিয়া সমষ্টিত সংঘটিত হোৱা উগ্ৰপন্থী সংঘাতৰ লগতে বহু পিছপৰা অঞ্চলত যি নিদ্ৰা হৰণৰ দৰে ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছিল তেনে পৰিস্থিতিত চতিয়া সমষ্টিৰ বিজেপি দলৰ বিধায়ক পদ্ম হাজৰিকাক বিপুল ভোটত জয়লাভ কৰাই যি এক শান্তিময় পৰিৱেশৰ উপৰিও বিভিন্ন উন্নয়নমূলক আঁচনিৰ জৰিয়তে বহু পিছপৰা অঞ্চলতো যি উন্নয়নৰ ঢৌ সৃষ্টি কৰাৰ বাবে আমি চাহ জনগোষ্ঠীয় লোকসকলে কংগ্ৰেছে দিয়া মিছা প্ৰতিশ্ৰুতিত ভুল নগৈ চতিয়া সমষ্টিত কেৱল বিজেপি দলৰ জনপ্ৰিয় বিধায়ক পদ্ম হাজৰিকাক বিপুল ভোটত জয়লাভ কৰাই পুনৰ চতিয়া সমষ্টিত এক শান্তিময় পৰিৱেশৰ সৃষ্টি কৰিম। যোৱাকালি বিশ্বনাথ চাৰিআলিত প্ৰিয়ংকা গান্ধী আহি আমাৰ চাহ জনজাতি গোষ্ঠীক বিভিন্ন ধৰণৰ কংগ্ৰেছৰ দিনৰ কিছুমান কথাবিলাক মানে কৈ আমাৰ আদিবাসীবিলাকক ফুচুলাই তেখেতে অনেক প্ৰলোভন দেখুৱাই আদিবাসীবিলাকৰ ভোট ল'বৰ কাৰণে তেখেতে অনেক কথাবিলাক দেখুৱালে আৰু সেইটোৰ কাৰণে আমি আদিবাসী হিচাপে আমি এতিয়া প্ৰতিবাদ কৰিছোঁ। যিহেতু কংগ্ৰেছ দিনত ইণ্ডিএফবি উগ্ৰপন্থী আৰু অনেক অনেক আমাৰ চুটিয়া সমষ্টিত ভৰি পৰিছিলে আৰু সেইটোৱেই আমি সকলো আদিবাসীয়ে একত্ৰিত হৈ আমি যিহেতু আমাৰ চুটিয়া সমষ্টিৰ পদ্ম হাজৰিকা দেৱে চুটিয়া সমষ্টিৰ এজন বিধায়ক হিচাপে তেখেতক আমি সকলো আমি আদিবাসী সকলোৱে আমি তেখেতক আমি নিজৰ হিচাপে বিধায়ক হিচাপে আমি ললোঁ আৰু তেখেতে আজি 25 বছৰ কাৰ্যকাল তেখেতে বিধায়ক হৈ আছে আৰু আমি তেখেতক আমি জিকাই আছোঁ আৰু এতিয়াও আমি তেখেতকে আমি জিকাম বুলি আমি সকলো আদিবাসী হিচাপে আমি এক হৈ আমি তেখেতক আমি বিপুল ভোটত আমি জয়লাভ কৰিম বুলি আমি সক্ষম হৈছোঁ আৰু তেখেতক আমি বিপুল ভোটত আমি জয় কৰিম আৰু সেইটোৰ কাৰণে আমি সকলো আদিবাসীয়ে আমি এতিয়া সকলো এক আৰু সেইটোৰ কাৰণে পদ্ম হাজৰিকা জিন্দাবাদ, পদ্ম হাজৰিকা জিন্দাবাদ, পদ্ম হাজৰিকা জিন্দাবাদ। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে'।